Hello dear students. Saute tumalokor gutebor exam hek khobor holhi. Etia matro chemistry porikha tu baki ase. So moi akha korisu guteikhini porikha tumalokor bhal hoise. So lastor chemistry porikha tu tumalokor bhal hok. Hekane moi আজি tumalokor majot eta video loi ahisu. Chemistry exam কেনেকৈ ভাল কৰিব পাৰি কি টপিক আমি নচোৱাকে যাব নালাগে আমি চাই যাব লাগিব সেই কথাবিলাক আজি আমি এই ভিডিওটোত আলোচনা কৰিম সব ভিডিওটোত একচুয়ালি দুটা পোরশন থাকিব পার্ট 1 মই কৰিম আৰু পার্ট 2 that means organic chemistry including biochemistry more colleague Dipjyoti Rajbanshi koribo anyway moi Dr. Abu Taleb principal come HOD chemistry so deri nokorake ami video to start koru so etu more first slide তোমালোকে চাব পাৰিবা ইয়াতে নিনজা টেকনিক বুলি দিয়া আছে আৰু কমন টপিকস ফৰ কেমিষ্ট্ৰি বোৰ্ড এক্সাম 2026 দ্যাট মিন্স যিবিলাক টপিক আমি চাই যাব লাগিব হেবিলাকৰ ওপৰত কথা পাতা হ'ব সো কেমিষ্ট্ৰিত একচুয়ালি ভাল স্কোৰ কৰাৰ কাৰণে লাইন টু লাইন পঢ়িব লাগে সো যেহেতু তোমালোকৰ অনলি 3 ডেজ হে তোমালোকৰ বন্ধ আছে গতিকে এই 3 ডেজত কেনেকৈ ভাল স্কোৰ এটা কৰিব পাৰি হেতুৰ ওপৰত আমি এটো ভিডিওত আমি ফোকাস কৰিম গতিকে ভিডিওটো স্টার্ট কৰা যাও সো তোমালোকৰ ফার্স্ট চ্যাপ্টাৰ সলিউশন দ্যাট মিন্স অসমীয়া দ্ৰব বুলি কয় সো বহুত টপিক আছে তাৰ মাজত ইয়াতে মই কিছু টপিক লৈ আহিছো যেনিবা First, তোমালোকৰ আছে ইফেক্ট অফ টেম্পারেচার অন মোলালিটি এন্ড মোলারিটি আৰু মোলালিটিত উষ্ণতাৰ প্ৰভাৱ কেনেকুৱা হয় সো এইটো টপিকৰ ওপৰত সদায় দেখা যায় যে 1 মাৰ্কৰ কোৱেশ্চন এটা আহে সো কোৱেশ্চনটো কেনেকুৱা ধৰণৰ হয় যে হোৱাট ইজ দ্য ইফেক্ট অফ টেম্পারেচার অন মোলালিটি অর মোলারিটি দ্যাট মিন্স উষ্ণতা যদি আমি বঢ়াই দিওঁ বা কমাই দিওঁ তেতিয়া মোলালিটিৰ কি পৰিৱৰ্তন হয় বা মোলাৰিটিৰ কি পৰিৱৰ্তন হয় সো ইয়াৰ পৰা জাস্ট 1 মাৰ্ক আহে সো বৰ বেছি এটোৰ ওপৰত আমি সময় খৰচ কৰিব নালাগে সো নেক্সট তোমালোকৰ টপিক আছে হেনৰিজ ল এণ্ড ইটস এপ্লিকেশন সো এটো লটো ফাৰ্স্ট লিখিব আহে ইয়াতে ধৰা 1 মাৰ্ক অৰ 2 মাৰ্ক দিয়ে লগতে এপ্লিকেশন দুটা মান এপ্লিকেশন লিখিব দিয়ে সো ইয়াৰ বাহিৰেও যদি কোৱেশ্চন যদি ভাবা যায় কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব তেতিয়া মই ক'ব লাগিব যে হেনৰিজ ল যেতিয়া আমি লিখো তাতে তোমালোকে এটা কনস্ট্যান্ট পোৱা হেনৰিজ কনস্ট্যান্ট বুলি কোৱা হয় KH গতিকে এনেকুৱা ধৰণৰ এটা কোৱেশ্চন আহে যে দুটা গেছ আছে ফৰ এক্সাম্পল দুটা গেছৰ KH ৰ ভ্যালু দিয়া আছে আৰু দুটা বেলেগ বেলেগ ভ্যালু দিয়া আছে সো এটাৰ ভ্যালু ধৰি ললো এটাৰ ভ্যালু স্মল ভ্যালু এটা লাৰ্জ ভ্যালু দিয়া আছে সো কোনটো গেছৰ সলিবিলিটি লিকুইডত কোনটো গেছৰ সলিবিলিটি বেছি হ'ব সো এনেকুৱা এটা কোৱেশ্চন আহে ইম্পৰ্টেন্ট কোৱেশ্চন হেতু ডেফিনেটলি তোমালোকে চাই যাবা হেতু এডিট হৈ যাব নালাগে দেন ডেফিনেশনস কিছুমান আমি ডেফিনেটলি চাব লাগিব আৰু এক্সাম্পল চাব লাগে ইয়াৰ পৰা শৰ্ট কোৱেশ্চন 1 মাৰ্কৰ কোৱেশ্চন দিয়ে যেনিবা তোমাৰ আইডিয়াল সলিউশন নন আইডিয়াল সলিউশন আছে আদৰ্শ আৰু অনাদৰ্শ দ্ৰৱ বুলি কয় অসমীয়াত আমি সাইডত লিখি থৈ দিছো সো তোমালোকে অসমীয়া যিখিনি ষ্টুডেন্ট আছে সেইখিনি ডেফিনেটলি অসমীয়াখিনি চাই লবা হয়তো কওতে কেতিয়াবা এটো স্কিপ হৈ যাব পাৰে গতিকে ফাৰ্স্ট অফ অল আমাৰ আইডিয়াল সলিউশন আৰু নন আইডিয়াল সলিউশনৰ তোমালোকে ডেফিনেশন চাবা দেন নন আইডিয়াল সলিউশনৰ যেতিয়া এটা সলিউশন নন আইডিয়াল হৈ যায় তেতিয়া সেই সলিউশনটোৱে আইডিয়াল বিহেভিয়ৰৰ পৰা দুটা ডেভিয়েশন শো কৰে আৰু সেই দুটা ডেভিয়েশনক কোৱা হয় নেগেটিভ ডেভিয়েশন এণ্ড পজিটিভ ডেভিয়েশন গতিকে হেতু ডেফিনেশন তোমালোকে ডেফিনেটলি চাব লাগিব যে পজিটিভ ডেভিয়েশন কেতিয়া কোৱা হয় আৰু নেগেটিভ ডেভিয়েশন ফ্ৰম একচুয়ালি পজিটিভ ডেভিয়েশন ফ্ৰম ৰাউলছ ল এণ্ড নেগেটিভ ডেভিয়েশন ফ্ৰম ৰাউলছ ল বুলি কোৱা হয়
গতিকে দুই এটা ডেভিয়েশ্যন চাবা এই ডেভিয়েশ্যনৰ ৰিজনবিলাক কি সেই ৰিজনখিনি তোমালোকে ডেফিনেটলি চাবা কিহৰ কাৰণে পজিটিভ ডেভিয়েশ্যন হয় কিহৰ কাৰণে নিগেটিভ ডেভিয়েশ্যন হয় দেন তাৰপিছত থিয়ৰিটিকেল কুৱেশ্যনৰ ভিতৰত এজিঅ'ট্ৰপ আহি যায় এজিঅ'ট্ৰপৰ তোমালোকে ডেফিনেশ্যন চাবা আৰু এজিঅ'ট্ৰপৰ লাইকৱাইজ নন আইডিয়েল সলিউশ্যনৰ যেনেকৈ ডেভিয়েশ্যনছ থাকে এজিঅ'ট্ৰপৰো আমাৰ কি থাকে দুটা টাইপ থাকে এটা মেক্সিমাম বইলিং এজিঅ'ট্ৰপ বুলি কোৱা হয় এটা মিনিমাম বইলিং এজিঅ'ট্ৰপ বুলি কোৱা হয় দুটাৰ এক্সাম্পল চাই ল'বা তাৰপিছত আহিলে আমাৰ যেনিবা অসমোচিছ এণ্ড অসমটিক প্ৰেছাৰ গতিকে এইবিলাক অসমোচিছ এণ্ড অসমটিক প্ৰেছাৰ ৰিভাৰ্ছ অসমোচিছ এইবিলাক কোৱালিটেটিভ প্ৰপাৰ্টি হয় চ' অসমোচিছ এণ্ড অসমটিক প্ৰেছাৰ ডেফিনেশ্যন ডেফিনেটলি চাব লাগিব দেন অসমটিক প্ৰেছাৰ সেইটো এটা ইকুৱেশ্যনৰ দ্বাৰা এক্সপ্ৰেছ কৰা হয় সেইটো ভেন হফ ইকুৱেশ্যন বুলি কোৱা হয় সেইটো একচুৱেলি পাই ইজ ইকুৱেল টু চি আৰ টি বুলি কোৱা হয় পাই ইজ ইকুৱেল টু চি আৰ টি অৰ আমি লিখিব পাৰোঁ পাই ইজ ইকুৱেল টু এন বাই ভি আৰ টি গতিকে সেইটো ইকুৱেশ্যন তোমালোকে ডেফিনেটলি চাব লাগিব যে পাই অসমটিক প্ৰেছাৰ n is equal to number of moles of the solute r is equal to gas constant t is equal to temperature গতিকে সেইটো ইকুৱেশ্যন এপ্লাই কৰি পেলাই তাৰ পৰা কেতিয়াবা নিউমেৰিকেলছ কৰিব আহে দ্যাট মিন্স পাই ইজ ইকুৱেল টু চি আৰ টি ইয়াৰ পৰা n বাই ভি লিখিব পাৰোঁ দেন n বাই ভিক আমি নম্বৰ অফ মলছক আমি স্মল m বাই কেপিটেল M দ্যাট মিন্স মাছ অফ দ্য সলিউট ডিভাইডেড বাই মোলাৰ মাছ অফ দ্য সলিউট ইয়াৰ পৰা কি ক্যালকুলেট কৰা যায় তোমাৰ মলিকুলাৰ মাছ অফ দ্য সলিউট ক্যালকুলেট কৰিব পৰা যায় দেন অসমটিক প্ৰেছাৰ ৰিলেটেড আৰু থিয়ৰিটিকেল বেছ কুৱেশ্যন যেনেকৈ তোমাৰ আইচোটনিক সলিউশ্যন কাক কয় তাৰ এক্সাম্পল ডেফিনেটলি চাবা দেন হাইপোটনিক সলিউশ্যন তাৰ এক্সাম্পল আৰু হাইপাৰটনিক সলিউশ্যন আৰু তাৰ এক্সাম্পল দ্যাট মিন্স অসমটিক প্ৰেছাৰ ৰিলেটেড এইকেইটা টাৰ্ম দ্যাট মিন্স আইচোটনিক হাইপাৰটনিক এণ্ড হাইপোটনিক সলিউশ্যন এণ্ড এক্সাম্পল অফ ইচ কেটেগৰী ডেফিনেটলি চাই পেলাই যাব লাগিব তাৰপিছত আৰু এটা কুৱেশ্যন ইয়াৰ পৰা অসমোচিছৰ পৰা অলৱেজ দেখা যায় আৰু মোৰ বোধেৰে মই ভাবোঁ এইটো বিৰাট ইম্পৰ্টেণ্ট কুৱেশ্যন সেইটো হ'ল যে কোৱালিটেটিভ প্ৰপাৰ্টিবিলাকৰ ডিফাৰেণ্ট কাইণ্ড অফ কোৱালিটেটিভ প্ৰপাৰ্টি আছে যেনেকৈ ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰ অৰ এলিভেশ্যন ইন বইলিং পইণ্ট ডিপ্ৰেশ্যন ইন ফ্ৰিজিং পইণ্ট অসমোচিছ দেন ৰিভাৰ্ছ অসমোচিছ এইবিলাকৰ ভিতৰত কোনটো মেথড হুইচ মেথড ইজ দ্য বেষ্ট মেথড টু ডিটাৰমাইন দ্য মলিকুলাৰ মাছ গতিকে এইকেইটা মেথডৰ ভিতৰত যিমানকেইটা আমাৰ কোৱালিটেটিভ প্ৰপাৰ্টি আছে তাৰ ভিতৰত কোনটো প্ৰপাৰ্টি সবতছে বেষ্ট হয় অসমোচিছ সবতছে বেষ্ট হয় এতিয়া যদি তোমালোকক কুৱেশ্যন দিয়া হয় যে কোনটো মেথডৰ সহায়ত আমি সলিউট এটাৰ মলিকুলাৰ মাছ ইজিলি ক্যালকুলেট কৰিব পাৰোঁ দ্যাট মিন্স যেটো সবতছে ফেমাছ তোমাৰ মেথড সেইটো কি মেথড অসমোচিছ ওকে দেন আহিলে তোমাৰ ৰিভাৰ্ছ অসমোচিছত ইমান তোমালোকে টাইম দিব নালাগে ইয়াৰ পৰা দেখা যায় যে ৰিভাৰ্ছ অসমোচিছৰ পৰা 1 মাৰ্কৰ কুৱেশ্যন এটা দিয়ে চ' ৰিভাৰ্ছ অসমোচিছ একচুৱেলি ক'ত ইউজ কৰা হয় ৱাটাৰ পিউৰিফিকেশ্যনৰ কাৰণে ইউজ কৰা হয় চ' ইয়াতে একচুৱেলি কি হয় সলিউশ্যনৰ পৰা সলভেণ্টলৈকে দ্যাট মিন্স হায়াৰ কনচেন্ট্ৰেশ্যন টু লোৱাৰ কনচেন্ট্ৰেশ্যন সলভেণ্টৰ ফ্ল' হয় সেইকাৰণে ৰিভাৰ্ছ অসমোচিছটো ক'ত ইউজ কৰা হয় ৱাটাৰ পিউৰিফিকেশ্যনৰ কাৰণে ইউজ কৰা হয় সেইকাৰণে ডিচেলাইনেশ্যন অফ ৱাটাৰ দ্যাট মিন্স সাগৰৰ পানী যদি আমি লৱণমুক্ত কৰিব বিচাৰোঁ দেন কোনটো মেথড এপ্লাই কৰিব লাগিব ৰিভাৰ্ছ অসমোচিছ এপ্লাই কৰিব লাগিব দেন ফাইনেলি আমাৰ থিয়ৰিটিকেল বেছ কুৱেশ্যনৰ ভিতৰত আহিলে ভেন হফ ফেক্টৰ ভেন হফ ৰাখি বুলি কোৱা হয় ইট ইজ ৰিপ্ৰেজেণ্টেড বাই দ্য চিম্বল আইৰ দ্বাৰা বুজোৱা হয় গতিকে ইয়াৰ ডেফিনেশ্যন ডেফিনেটলি চাব লাগিব তোমালোকে ডেফিনেশ্যনৰ বাহিৰেও ইয়াৰ পৰা নিউমেৰিকেলছ দিয়ে আৰু নিউমেৰিকেলছ ধৰা তোমাৰ সৰু নিউমেৰিকেলছ দিয়ে কেতিয়াবা 1 মাৰ্কৰ নিউমেৰিকেল দিয়ে কেতিয়াবা 2 বা 3 মাৰ্কৰ নিউমেৰিকেল দিয়ে চ' লাষ্ট ইয়াৰৰ কুৱেশ্যন পেপাৰবিলাক যদি আমি থ্ৰ'লি আমি চাওঁ তেতিয়া দেখা যায় যে যিকোনো এটা ইলেক্ট্ৰলাইট দি দিব ষ্ট্ৰং ইলেক্ট্ৰলাইট দি দিয়ে নৰ্মেলি ফৰ এক্সাম্পল তোমালোকৰ বেৰিয়াম নাইট্ৰেট প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন যদি চোৱা যায় বেৰিয়াম নাইট্ৰেট ডাইলিউট সলিউশ্যন অফ বেৰিয়াম নাইট্ৰেট দি আছে তাৰ ভেন হফ ফেক্টৰ উলিয়াব লাগে চ' বেৰিয়াম নাইট্ৰেট যেতিয়া ডাইলিউট সলিউশ্যন মানে সেইটো 100% ডিছ'চিয়েশ্যন হৈ যায় গতিকে বেৰিয়াম নাইট্ৰেটৰ তোমাৰ ভেন হফ ফেক্টৰ ইজ ইকুৱেল টু কিমান হ'ব 3 হ'ব গতিকে আৰু এটা বস্তু মই ফিল কৰিছোঁ এইবাৰ এইটো বস্তু আহিব লাগে সেইটো হ'ল তোমাৰ এচিটিক এচিডক যদি বেনজিন সলিউশ্যনত আমি ডিজলভ কৰোঁ দ্যাট মিন্স when acetic acid is dissolved in benzene then what will be the value of Van Hoff factor of acetic acid so এইটো বস্তু তোমালোকে চাবা NCERT দিয়া আছে
সো এইখিনি থিওৰিটিকেল বেস গ'ল নেক্সট আমাৰ এটু যেহেতু আমাৰ নিউমেৰিকেল আহিব ইয়াৰ পৰা সো তোমালোকে নিউমেৰিকেল ডেফিনেটলি কৰিব লাগিব 1 মাৰ্কৰ নিউমেৰিকেল থাকে কেতিয়াবা 2 মাৰ্ক কেতিয়াবা 3 মাৰ্কৰ নিউমেৰিকেল থাকে প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্চন যদি দেখা পোৱা যায় 3 মাৰ্কৰ নিউমেৰিকেলো দেখা পোৱা গৈছে গতিকে তাত তুমি চাবা মোলাৰিটিৰ পৰা কেতিয়াবা খুদে কোৱেশ্চন মোলালিটিৰ পৰা খুদে দেন মল ফ্ৰেকচনৰ পৰা খুদে সো এইবিলাকৰ পৰা আমাৰ কিমান মাৰ্কৰ কোৱেশ্চন থাকে 1 মাৰ্ক বা 2 মাৰ্কৰ কোৱেশ্চন থাকে দেন 3 মাৰ্কৰ কোৱেশ্চন বা 2 বা 3 মাৰ্কৰ কোৱেশ্চন কৰ পৰা দিয়া হয় নৰ্মেলি ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰৰ পৰা দিয়া হয় দেন এলিভেশ্যন ইন বইলিং পইণ্ট দেন ডিপ্ৰেশ্যন ইন ফ্ৰিজিং পইণ্টৰ পৰা নৰ্মেলি দিয়া হয় গতিকে নিউমেৰিকেলছৰ কাৰণে যেহেতু নিউমেৰিকেল বেছ চেপ্টাৰ ইয়াৰ পৰা ডেফিনেটলি নিউমেৰিকেল আহিব গতিকে তোমালোকে এটলিষ্ট এইখিনি বস্তু ফৰ্মুলাখিনি চাই যাবা আৰু এটা নিউমেৰিকেল ফ্ৰম ইচ কেটেগৰী তোমালোকে এটা নিউমেৰিকেল এটলিষ্ট চাই যাব লাগিব গতিকে ইমানখিনি মই ডিছকাছ কৰোঁতে যথেষ্ট সময় গুচি যাব সেইকাৰণে মই ইয়াৰ পৰা যিকোনো এটা টপিক লৈ পেলাই মই জাষ্ট এক্সাম্পল দিব বিচাৰিছোঁ কেনেকুৱা ধৰণৰ নিউমেৰিকেল আহে এতিয়া ফৰ এক্সাম্পল মই ধৰি লৈছোঁ এলিভেশ্যন ইন বইলিং পইণ্ট দ্যাট মিনছ উতলাংকৰ কি বুলি কোৱা হয় উন্নয়ন বুলি কোৱা হয় সো ইয়াতে তোমালোকে ফৰ্মুলা মনত কৰা ইয়াতে ফৰ্মুলা কি আছিলে ডেল্টা TB is equal to KB into M. So elevation in boiling point which is represented by delta TB is equal to evolutive constant KB into কি থাকে molality that is small m গতিকে হেতুক যেতিয়া আমি স্প্লিট কৰি দিও তাৰ পৰা মোলাৰ মাস অফ দা সলিউট আমি ক্যালকুলেট কৰিব পাৰো গতিকে এলিভেশ্যন ইন বইলিং পইণ্টৰ পৰা যদি কোৱেশ্চন দিয়ে দেন কেনেকুৱা টাইপৰ নিউমেৰিকেলছ দিব ফৰ এক্সাম্পল তোমাক ডেল্টা TB ক্যালকুলেট কৰিব দিব পাৰে নম্বৰ 1 নম্বৰ 2 ডেল্টা TB is equal to TB minus TB not আছিলে ডেফিনেটলি তোমালোকৰ মনত পৰিব TB কি আছিলে বইলিং পইণ্ট অফ দা সলিউশন এণ্ড TB not কি আছিলে বইলিং পইণ্ট অফ দা পিওর সলভেন্ট সো কেতিয়াবা TB ক্যালকুলেট কৰিব দিয়ে কেতিয়াবা TB not ক্যালকুলেট কৰিব দিয়ে আৰু কেতিয়াবা হেতু ফৰ্মুলাৰ পৰা আমাক কি ক্যালকুলেট কৰিব দিয়ে molar mass of the solute calculate কৰিব দিয়ে so similarly depression in freezing point এটো ফৰ্মুলা আছিল আমাৰ delta TF is equal to KF into M so similar type or numerical that means delta TB is equal to KB into M or পৰা যেনেকুৱা numericals আহে ঠিক একেদৰে depression in freezing point or পৰা delta TF is equal to KF into M এটো ফৰ্মুলাৰ পৰা numericals আহি যাব পাৰে গতিকে তোমালোকে ডেফিনেটলি এইখিনি চাই যাবা So আমাৰ চেপ্টাৰ নম্বৰ 2 আছে ইলেক্ট্ৰকেমিষ্ট্ৰি ভেৰি ইন্টাৰেষ্টিং চেপ্টাৰ অসমীয়াত বিদ্যুৎ ৰসায়ন বুলি কোৱা হয় সো ফাৰ্ষ্টতে আমি চাম থিওৰিটিকেল বেস কোৱেশ্চন কেনেকুৱা টাইপৰ আহে এইটো আমাৰ কেনেকুৱা টাইপৰ চেপ্টাৰ এইটোটো আমাৰ নিউমেৰিকেলছ আহিব ষ্টিল তোমালোকে থিওৰি পোৰ্শনখিনি পঢ়ি যাব লাগিব থিওৰিও আহে দ্যাট মিন্স থিওৰি প্লাস নিউমেৰিকেল দুয়ো ধৰণৰে কোৱেশ্চন আহে গতিকে কোনোটোৱে বাদ দি থৈ যাব নালাগে সো ফাৰ্স্ট অফ অল তোমালোকে দেখা পাইছা যে 1 মাৰ্ক বা 2 মাৰ্কৰ কাৰণে মই বনাই থৈ দিছো সল্ভ ব্ৰিজ এণ্ড ইটস ফাংচন দ্যাট মিন্স লবণ হেতু আৰু ইয়াৰ উপকাৰিতা সো তোমালোকে যেতিয়া ষ্টাডি কৰিছিলা তাতে গেলভেনিক সেল পঢ়িছিলা সো গেলভেনিক সেলত আমাৰ কি থাকে ইউ শেপৰ ইনভাৰ্টেড ইউ শেপৰ এটা ব্ৰিজ থাকে এটুক আমি কি বুলি কৈছিলো সল্ভ ব্ৰিজ বুলি কৈছিলো গতিকে হেতু সল্ভ ব্ৰিজৰ কনষ্ট্ৰাকশনখিনি তোমালোকে চাবা দ্যাট মিন্স সল্ভ ব্ৰিজ কেনেকৈ ফেব্ৰিকেট কৰা হয় তাত কি ইলেক্ট্ৰোলাইট দিয়া হয় কি বস্তু দিয়া হয় আৰু এটোৰ ফাংচন সো ফাংচন এটলিষ্ট তোমালোকে দুটা ফাংচন চাই থৈ দিবা ইয়াৰ পৰা আহিলে ধৰা 1 মাৰ্ক বা 2 মাৰ্ক আহিব পাৰে নেক্সট আমাৰ আহিলে কলৰাছ ল অফ ইণ্ডিপেণ্ডেণ্ট মাইগ্ৰেশ্যন অফ আয়নছ দ্যাট মিন্স আয়নৰ স্বাধীন প্ৰব্ৰজন সম্বন্ধীয় কলৰাছৰ নীতি ভেৰি ইম্পৰ্টেণ্ট গতিকে কেতিয়াবা এইটো ল লিখিব দিয়ে আৰু যদি ল লিখিব নিদিয়ে দেন এভৰি ইয়াৰ দেখা যায় যে এইটো লৰ পৰা কিবা নহয় কিবা এটা কোৱেশ্চন দিয়ে দ্যাট মিন্স নিউমেৰিকেল এটা দিবই অৰ নিউমেৰিকেল যদি ডাইৰেক্ট নিদিয়ে কোনবা এটা ইলেক্ট্ৰোলাইট উইক ইলেক্ট্ৰোলাইট ল'ব ফৰ এক্সাম্পল এচিডিক এচিড লৈছে এচিডিক এচিড লৈ পেলাই হেতুৰ আমাৰ কি লিখিব দিব ল্যাম্ডা এম 0 অৰ ল্যাম্ডা এম ইনফিনিটি দ্যাট মিন্স তোমাক কি লিখিব দিব কোৱেশ্চনটো এনেকৈ থাকিব যে ৰাইট দ্য এক্সপ্ৰেছন অফ ল্যাম্ডা এম 0 অৰ ল্যাম্ডা এম ইনফিনিটি ফৰ দ্য ইলেক্ট্ৰোলাইট ফৰ এক্সাম্পল CH3COOH দেন আমাৰ আহিলে ভেৰি ইম্পৰ্টেণ্ট এইটো বস্তু একদম এৰি থৈ যাব নালাগে ভেৰিয়েশ্যন অফ কণ্ডাক্টিভিটি মোলাৰ কণ্ডাক্টিভিটি উইথ কনসেন্ট্রেশনৰ তোমালোকে বুকত চাব পাৰা আৰু এটা কথা তাত লেখা থাকে ভেৰিয়েশ্যন অফ মোলাৰ কণ্ডাক্টিভিটি উইথ ডাইলিউশন দ্যাট মিন্স পৰিবাহিতা বা মোলাৰ পৰিবাহিতাৰ গাঢ়তা বা লঘুতাৰ সৈতে কেনেদৰে পৰিৱৰ্তন হয় তোমালোকে এনচিইআৰটিত চাবা যে তাত দুটা ডায়াগ্ৰাম আছে একেলগে তোমাৰ কম্বাইন কৰি থোৱা আছে
চ' এটা ষ্ট্ৰং ইলেক্ট্ৰলাইটৰ কাৰণে দি আছে চ' ষ্ট্ৰং ইলেক্ট্ৰলাইটটো তাত কি দিয়া আছিলে KCl দিয়া আছিলে আৰু এটা দিয়া আছিলে উইক ইলেক্ট্ৰলাইট চ' দুয়োটাৰ কাৰণে তোমালোকে গ্ৰাফ আৰু গ্ৰাফত এক্স এক্সিছত কি লোৱা যায় স্কুৱাৰ ৰুট অফ কনচেন্ট্ৰেশ্যন লোৱা যায় আৰু ৱাই এক্সিছত কি লোৱা যায় লেমডা এম লোৱা যায় গতিকে ষ্ট্ৰং ইলেক্ট্ৰলাইট আৰু উইক ইলেক্ট্ৰলাইট দুয়োটাৰ কাৰণে তোমালোকে কি চাব লাগিব ভেৰিয়েশ্যন চাব লাগিব দ্যাট মিনছ কনচেন্ট্ৰেশ্যন চেঞ্জ হ'লে মোলাৰ কণ্ডাক্টিভিটিৰ ভেলু কেনেকৈ চেঞ্জ হয় উইথ এক্সপ্লেনেশ্যন চাব লাগিব কিন্তু এক্সপ্লেনেশ্যন লিখিব আহে কেতিয়াবা এইটো 2 মাৰ্ক দিয়ে কেতিয়াবা এইটোত 3 মাৰ্কো দিয়া দেখা যায় ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো একদম এৰি থৈ যাব নালাগে নেক্সট আহিলে তোমাৰ ফেৰাডেছ ল ফেৰাডেছ ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ল গতিকে ডাইৰেক্টলি তোমাৰ ফেৰাডেছ ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ল লিখিব নাহিলেও ইয়াৰ পৰা ৰিলেটেড নিউমেৰিকেলছ দিয়া থাকে চ' নিউমেৰিকেল মই নেক্সট শ্লাইডটো মই ডিছকাছ কৰি আছোঁ আৰু নিউমেৰিকেল কৰাৰ কাৰণে ইণ্টাৰেষ্টিং কথাটো হ'ল যে ল বাদ দি পেলাই ল যদি তুমি নপঢ়া তেতিয়া তুমি নিউমেৰিকেল কৰিব নোৱাৰা গতিকে ফাৰ্ষ্টত কি কৰিবা ল দুটা ক্লিয়াৰ কৰাই লৈ লোৱা চ' নেক্সট শ্লাইডত আমি ডিছকাছ কৰি আছোঁ ইয়াৰ পিছত আহিলে সাম ডেফিনেশ্যনছ ফৰ এক্সাম্পল ডেফিনেশ্যন উইথ এক্সাম্পল ফৰ এক্সাম্পল আমাৰ ফাৰ্ষ্ট কি আছে বেটাৰী আছে এণ্ড ইটছ টাইপ আছে গতিকে বেটাৰীৰ ডেফিনেশ্যন তোমালোকে পঢ়িবা ইয়াৰ টাইপ কি আছিলে জানাই বেটাৰী কিমান টাইপৰ আছিলে 2 টাইপ বেচিকেলি কিমান টাইপৰ হয় 2 টাইপৰ হয় প্ৰাইমাৰী বেটাৰী এণ্ড ছেকেণ্ডাৰী বেটাৰী এগেইন প্ৰাইমাৰী বেটাৰী এণ্ড ছেকেণ্ডাৰী বেটাৰীৰ কি থাকে এক্সাম্পল থাকে দ্যাট মিনছ যেনেকৈ তোমাৰ ড্ৰাই চেল অৰ লেকলেংকি চেল বুলি কয় দেন মাৰ্কাৰী চেল বুলি কোৱা হয় দেন ছেকেণ্ডাৰী বেটাৰী তোমাৰ লিড ষ্ট্ৰেজ বেটাৰী থাকে চ' এইবিলাকৰ বেটাৰী তোমালোকে বেচিকেলি কি কি বস্তু পঢ়িব লাগিব বেটাৰী তোমালোকে চাবা যেহেতু বেটাৰীত আমাৰ কেথোড আৰু এনোড থাকে গতিকে বেটাৰীৰ কেথোড আৰু এনোডত কেনেকুৱা টাইপৰ ৰিয়েকশ্যন হৈছে দ্যাট মিনছ এনোডিক ৰিয়েকশ্যন আৰু কেথোডিক ৰিয়েকশ্যন এটলিষ্ট মনত কৰি যাব লাগিব আৰু মোৰ ফালৰ পৰা ছাজেশ্যন থাকিব যে এনোডিক আৰু কেথোডিক ৰিয়েকশ্যনৰ বাহিৰেও তোমালোকে প্ৰাইমাৰী বেটাৰী আৰু ছেকেণ্ডাৰী বেটাৰীত এনোড কিহেদি বনায় আৰু কেথোড কিহেদি বনায় সেই মেটেৰিয়েলছবিলাক তোমালোকে চাই যাবা আৰু সিহঁতৰ ক'ত ইউজ কৰা হয় দ্যাট মিনছ প্ৰাইমাৰী বেটাৰী ক'ত ইউজ কৰা হয় ছেকেণ্ডাৰী বেটাৰী ক'ত ইউজ কৰা হয় সেইবিলাক ডেফিনেটলি তোমালোকে চাবা দেন আহিলে আমাৰ ফুয়েল চেল চ' ফুয়েল চেল আমাৰ বুকত এটাই দি আছে হাইড্ৰজেন অক্সিজেন ফুয়েল চেল চ' চিমিলাৰ টু দ্য বেটাৰিজ হাইড্ৰজেন অক্সিজেন ফুয়েল চেলৰ তোমালোকে এনোডিক ৰিয়েকশ্যন পঢ়িবা ফাৰ্ষ্টত ডেফিনেশ্যন পঢ়িলা ফুয়েল চেলৰ চ' ফুয়েল চেলৰ এক্সাম্পল বুলি ক'লে ফাৰ্ষ্ট আমাৰ কি থাকে হাইড্ৰজেন অক্সিজেন ফুয়েল চেল চ' এনোডত কি ৰিয়েকশ্যন হৈছে কেথোডত কি ৰিয়েকশ্যন হৈছে সেই কথাখিনি গোটেইখিনি পঢ়িব লাগিব আৰু ফুয়েল চেলৰ দ্যাট মিনছ হাইড্ৰজেন অক্সিজেন ফুয়েল চেলৰ তোমালোকে এডভান্টেজ একদম এৰি থৈ নাযাবা দ্যাট মিনছ হাইড্ৰজেন অক্সিজেন ফুয়েল চেলৰ এডভান্টেজ কি এটলিষ্ট দুটামান এডভান্টেজ পঢ়ি যাবা চ' ফাইনেলি আমাৰ চেপ্টাৰৰ লাষ্টৰ ফালে আছে একেবাৰে লাষ্ট পেজত আছে আমাৰ ক্ৰ'শ্যন থাকে দ্যাট মিনছ ক্ষয় ভৱন দ্যাট মিনছ ক্ৰ'শ্যন একচুৱেলি কথা তোমালোকে জানা মেটেলত হয় যেনেকৈ আইৰণ আমাৰ লোহাৰ টুকুৰাত মামৰে ধৰে ক্ৰ'শ্যনক অসমীয়াত কি বুলি কয় মামৰ বুলি কয় গতিকে সেইটোৰ ডেফিনেশ্যনছ ক্ৰ'জন কি হয় দেন ক্ৰ'জন একচুৱেলি ৰেডক্স প্ৰচেছ হয় গতিকে ইয়াত তোমাৰ এনোডিক ৰিয়েকশ্যন কি হৈছে কেথোডিক ৰিয়েকশ্যন কি হৈছে টোটেল ৰিয়েকশ্যন কি হৈছে গোটেইখিনি বস্তু পঢ়িব লাগিব চ' অলৰেডি মই কোৱা কথাখিনি ইয়াত দিয়া আছে এনোড কেথোড এণ্ড অভাৰঅল ৰিয়েকশ্যন অফ বেটাৰী অলৰেডি মই কৈ থৈ দিছোঁ যে বেটাৰীৰ এনোডত কি ৰিয়েকশ্যন হৈছে কেথোডত কি ৰিয়েকশ্যন হৈছে এণ্ড এনোডিক ৰিয়েকশ্যন আৰু কেথোডিক ৰিয়েকশ্যন যদি আমি এড কৰি দিওঁ তাৰ পৰা কি ৰিয়েকশ্যন পোৱা যায় অভাৰঅল ৰিয়েকশ্যন পোৱা যায় গতিকে এই গোটেইখিনি বস্তু তোমালোকে ভালকৈ চাব লাগিব ফুয়েল চেলৰ এডভান্টেজ মই অলৰেডি কৈ থৈ দিছোঁ ক্ৰ'শ্যনৰ চোৱা ইয়াতে কি দি আছে মেকানিজম দি আছে মেকানিজম মানে বেলেগ একো বস্তু নহয় মেকানিজম মানে হৈছে এনোডত কি ৰিয়েকশ্যন হৈছে আৰু কেথোডত কি ৰিয়েকশ্যন হৈছে আৰু ফাইনেলি ক্ৰ'শ্যনৰ পৰা তোমালোকে চাব লাগিব দ্যাট মিনছ হাউ ক্ৰ'শ্যন কেন বি প্ৰিভেণ্টেড দ্যাট মিনছ ক্ৰ'শ্যনক কেনেকৈ আমি প্ৰিভেণ্ট কৰিব পাৰোঁ চ' তাৰে পৰা এটলিষ্ট 2 বা 3টা ৱে তোমালোকে চাই থৈ দিবা নেক্সট আহিলে আমাৰ নিউমেৰিকেলছ চ' নিউমেৰিকেলৰ ফাৰ্ষ্ট চোৱা নাহান্সড ইকুৱেশ্যন আছে নাহান্সড ইকুৱেশ্যন কনষ্টেণ্টৰ পৰা কুৱেশ্যন আহে চ' একচুৱেলি কুৱেশ্যন কেনেকুৱা টাইপৰ হ'ব ইয়াতে মই কুৱেশ্যন নিদিওঁ সময় বহুত বেছি গুচি যাব সেইকাৰণে মই জাষ্ট এক্সাম্পল দিছোঁ ফৰ এক্সাম্পল তোমালোকৰ গেলভেনিক চেল ৰিপ্ৰেজেণ্টেশ্যন দিয়া থাকিব অৰ চেল ৰিয়েকশ্যন দিয়া থাকিব তাৰে পৰা তোমালোকে কি লিখিব লাগিব নাহান্সড ইকুৱেশ্যন লিখিব লাগিব ফৰ এক্সাম্পল তোমাৰ কি দিয়া আছে চেল ৰিয়েকশ্যন দিয়া আছে তাৰ পৰা কি লিখিব লাগে নাহান্সড ইকুৱেশ্যন লিখিব লাগে অৰ তোমালোকৰ চেল ৰিপ্ৰেজেণ্টেশ্যন দিয়া আছে
তাৰ পৰা কি উলিয়াব লাগিব ই সেল উলিয়াব লাগিব দ্যাট মিন্স সেল পটেনশিয়াল উলিয়াব লাগিব তাৰ পৰা ইকুইলিব্ৰিয়াম কনস্ট্যান্ট ভ্যালু উলিয়াব পাৰিবা সো নেক্সট আহিলে আমাৰ গিভস ফ্ৰী এনাৰ্জি সো এটোৰ ফৰ্মুলা আছিল তোমাৰ ডেল্টা জি নট ইজ ইকুৱেল টু মাইনাছ 2.303 RT log of k গতিকে কেতিয়াবা ডেল জি নট উলিয়াব দিয়ে আৰু কেতিয়াবা ইয়াৰ পৰা কি উলিয়াব দিয়ে কে উলিয়াব দিয়ে দ্যাট মিন্স ইকুইলিব্ৰিয়াম কনস্ট্যান্ট উলিয়াব দিয়ে গতিকে ইয়াত কি হয় যে ডেল জি নটৰ ভ্যালু উলিয়াৰ পিছত কেতিয়াবা তোমাক কোৱেশ্চন দিয়া থাকিব যে যেটো ৰিঅ্যাকশন দিয়া হৈছে সেল ৰিঅ্যাকশন whether this cell reaction is feasible or not that means যেটো সেল ৰিঅ্যাকশন দিয়া হৈছে সেই ৰিঅ্যাকশনটো feasible হ'ব নে নহব that means সেল ৰিঅ্যাকশনটো spontaneous হ'ব নে নহব গতিকে আনসার কি হ'ব যে ডেল জি নটৰ ভ্যালু যদি আমাৰ নেগেটিভ ওলায় দেন সেল ৰিঅ্যাকশনটো কি হয় feasible হয় that means spontaneous হয় গতিকে এনেকুৱা টাইপৰ কোৱেশ্চন আহিব দেন ফেৰাডেছ লৰ পৰা কোৱেশ্চন আহিব পাৰে ফেৰাডৰ সূত্ৰ গতিকে ফেৰাডেছ ল কিউ ইজ ইকুৱেল টু তোমালোকে আইটি পাইছিলা হেতুৰ পৰা এটা নিউমেৰিকেল নৰমালি দিয়া দেখা যায় তোমালোকে চাবা এনসিআরটিৰ এক্সাম্পলত দি আছে প্লাস এনসিআরটিৰ ইনটেক্স কোৱেশ্চনত দি আছে দুটামান কোৱেশ্চন ফেৰাডেছ ফাৰ্ষ্ট ল আৰু ফেৰাডেছ সেকেন্ড ল তোমালোকে এক্সাৰসাইজত থাবা 2.16 যেটো কোৱেশ্চন আছে হেতু ফেৰাডেছ সেকেন্ড লৰ পৰা কোৱেশ্চন দি আছে হেতু কোৱেশ্চন ভেৰি ইম্পৰ্টেন্ট বহুত বাৰ আহি গৈছে দেন কলৰাছ লৰ পৰা কি উলিয়াব আহিব কলৰাছ ল একচুয়ালি কলৰাছ ল কিহৰ কাৰণে ইউজ কৰা হয় ল্যামডা এম 0 ক্যালকুলেট কৰা হয় দ্যাট মিন্স মোলার কন্ডাক্টিভিটি এট জিরো কনসেন্ট্রেশন or molar conductivity at infinite dilution গতিকে তাত কি দিয়া থাকিব তিনটা মান ইলেক্ট্ৰোলাইট ফৰ এক্সাম্পল তোমাৰ NaCl ৰ lambda m 0 দিয়া আছে দেন HCl ৰ lambda m 0 দিয়া আছে দেন সোডিয়াম এসিটেটৰ lambda m 0 দিয়া আছে then you will have to find out lambda m 0 of for example acetic acid গতিকে কলৰাছৰ লৰ পৰা প্ৰত্যেক বছৰে কোৱেশ্চন দিয়া দেখা যায় নিউমেৰিকেলছ দিয়া দেখা যায় ভেৰি ইম্পৰ্টেন্ট এটো একদম এৰি থৈ যাব না লাগে তিনটা ইলেক্ট্ৰোলাইটৰ তোমালোকৰ lambda m 0 ৰ ভ্যালু দিয়া থাকিব তাৰ পৰা নতুন এটা ইলেক্ট্ৰোলাইটৰ তোমালোকে কিহৰ ভ্যালু উলিয়াব লাগিব lambda m 0 বা lambda m ইনফিনিটিৰ ভ্যালু উলিয়াব So the next chapter is chemical kinetics ৰাসায়নিক গতিবিজ্ঞান very interesting chapter so first of all our theory based question কেনেকুৱা টাইপৰ আহে 1 আৰু 2 মাৰ্কৰ কোৱেশ্চন ফাৰ্ষ্টতে চোৱা অৰ্ডাৰ এণ্ড মলিকুলাৰিটি ডিফাৰেন্স সো এডুকেশ্যন বহুত বাৰ আহি গৈছে দ্যাট মিন্স অৰ্ডাৰ আৰু মলিকুলাৰিটিৰ আমাৰ চাৰিটা মান ডিফাৰেন্স লিখিব লাগে সো ডিফাৰেন্সৰ বাহিৰে তোমালোকে অৰ্ডাৰৰ ডেফিনেশ্যন চাবা মলিকুলাৰিটি ডেফিনেশ্যন চাবা দেন তোমালোকৰ কি দিয়া থাকে ইয়াৰ পৰা 1 মাৰ্কৰ কোৱেশ্চন আহে কেনেকৈ কোৱেশ্চন আহে ফৰ এক্সাম্পল ৰেট ইকুৱেশ্যন দিয়া আছে rate is equal to rate constant k into something to the power কিবা এটা ভ্যালু দিয়া থাকিলে তাৰ লগত আৰু এটা ৰিঅ্যাক্টেন্ট যে something to the power আৰু কিবা এটা ভ্যালু দিয়া থাকে গতিকে তাৰ পৰা তোমালোকে কি লিখিব লাগিব অৰ্ডাৰ লিখিব লাগিব বা মলিকুলাৰিটি লিখিব লাগে আৰু কেতিয়াবা এনেকুৱা টাইপৰ কোৱেশ্চন দিয়ে যে ৰেট কনস্ট্যান্ট k এর ভ্যালু দিয়া থাকে ফৰ এক্সাম্পল k is equal to ধৰি ললো কিবা এটা ভ্যালু দিয়া আছে k is equal to x ধৰি ললো মোল পাৰ লিটাৰ পাৰ সেকেন্ড দিয়া আছে দেন তাৰ পৰা অৰ্ডাৰ উলিয়াব কয় সো তাৰ পৰা অৰ্ডাৰ কেনেকৈ উলিয়াব যায় তাৰ পৰা অৰ্ডাৰ জাস্ট লিখিব লাগে জাস্ট 1 মাৰ্ক দিব সো কি চাই পেলাই তোমালোকে হেতু ক'ব পাৰিবা যেটো ইউনিট দিয়া থাকে ৰেট কনস্ট্যান্ট k এর ইউনিট ইয়াতে মই কৈছিলো r is equal to something value কিবা এটা ভ্যালু দিয়া আছে x দিয়া আছে মোল পাৰ লিটাৰ পাৰ সেকেন্ড দিয়া আছে গতিকে এটো কিমান অৰ্ডাৰ ৰিঅ্যাকশনৰ কাৰণে আছিল এটো 0 অৰ্ডাৰৰ কাৰণে আছিল গতিকে ৰেট কনস্ট্যান্টৰ লগত যদি ইউনিট দিয়া থাকিব হেতু ইউনিট চাই পেলাই তুমি অৰ্ডাৰ কৰিব লাগিব বা নেক্সট এটা এক্সাম্পল দিছো ৰেট কনস্ট্যান্ট k is equal to ধৰা সামথিং x আৰু ইউনিট দিয়া আছে সেকেন্ড ইনভার্স দেন সেকেন্ড ইনভার্স কাৰ ইউনিট আছিল সেকেন্ড ইনভার্স ফার্স্ট অৰ্ডাৰ ইউনিট আছিল গতিকে অৰ্ডাৰ কিমান হ'ব 1 হৈ যাব সো দেন কিছু ডেফিনেশন আহিলে যেনকে হাফ লাইফ অফ এ ৰিঅ্যাকশন সো ডেফিনেশন চাবা then pseudo first order reaction definition চাব লাগিব লগতে example চাবা then activation energy which is represented by EA definition চোৱা collision frequency very important definition চোৱা effective collision কাক কয় আৰু effective collisionৰ কিছুমান conditions থাকে এইখিনি বস্তু চোৱা so half life ৰ পৰা দুটা আমি ডেৰিভেশন কৰিব পাৰো দ্যাট মিন্স ফার্স্ট অর্ডার রিঅ্যাকশনের কারণে হাফ লাইফ t হাফ ইজ ইকুয়াল টু কিমান আসলে 0.693 ডিভাইডেড বাই k আসলে এন্ড
জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে টি হাফ ইজিকেল টু কিমান আছিলে আৰ নট ডিভাইডেড বাই কে আছিলে গতিকে সেই দুটাৰ ডিৰাইভেশ্যন কৰিব দিয়ে নেক্সট ডিৰাইভেশ্যনৰ পৰা দুটা কুৱেশ্যন তোমালোকৰ দিয়ে যে show that for a first order reaction the half life is independent of initial concentration of the reactant আৰু জিৰ' অৰ্ডাৰৰ কাৰণে দিব পাৰে show that the half life of a zero order reaction depends on the initial concentration of the reactant then আমাৰ আহিলে effect of catalyst so catalystৰ তোমালোকে definition চালা তাৰপিছত ইয়াৰ পৰা যদি কুৱেশ্যন দিব লাগে কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে যে how does a catalyst increase the rate of a chemical reaction that means অনুঘটক এটাই ৰাসায়নিক বিক্ৰিয়াৰ গতিবেগ কেনেকৈ বঢ়াই দিয়ে ইয়াৰ কাৰণে তোমালোকৰ গ্ৰাফ আছিলে এক্স এক্সিছত আমাৰ ৰিয়েকশ্যন কোঅৰ্ডিনেট থাকে আৰু ওয়াই এক্সিছত কি থাকে পটেনশিয়াল এনাৰ্জি থাকে গতিকে কেটালিষ্ট দিলে কেটালিষ্টে একচুৱেলি আমাৰ কি কৰে এক্টিভেশ্যন এনাৰ্জি কমাই দি দিয়ে গতিকে সেই গ্ৰাফটোৰ সৈতে তোমালোকে এক্সপ্লেনেশ্যন লিখিব লাগিব আনসাৰৰ কাৰণে নেক্সট আহিলে তোমাৰ প্ৰুফ অফ ইণ্টিগ্ৰেটেড ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন দ্যাট মিন্স ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে ইণ্টিগ্ৰেটেড ৰেট ইকুৱেশ্যন কি আছিলে কে ইজিকেল টু 2.303 ডিভাইডেড বাই টি লগ অফ আৰ নট ডিভাইডেড বাই আৰ গতিকে সেইটো ডিৰাইভেশ্যন চাই যাবা দেন তোমাৰ হাফ লাইফ অফ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন অলৰেডি ইয়াত মই ক'লোৱে যে ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ হাফ লাইফ টি হাফ ইজিকেল টু কিমান আছিলে 0.693 ডিভাইডেড বাই কে সেইটোৰো ডিৰাইভেশ্যন চাবা চ' নেক্সট আহিলে আমাৰ নিউমেৰিকেল চ' নিউমেৰিকেল পৰ্চনত তোমালোকে গ্ৰাফ ৰিলেটেড নিউমেৰিকেল অফ ফাৰ্ষ্ট এণ্ড জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন গতিকে ফাৰ্ষ্ট অৰ্ডাৰ আৰু জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ গ্ৰাফ ৰিলেটেড নিউমেৰিকেলছ চ' গ্ৰাফ দিয়া থাকে জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন আৰু ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ গ্ৰাফ দিয়া থাকে চ' কেনেকুৱা গ্ৰাফ আছিলে তোমাৰ এলং এক্স এক্সিছ ফৰ এক্সাম্পল টাইম লৈছে এলং ৱাই এক্সিছ কনচেন্ট্ৰেশ্যন লৈছে চ' ডেফিনেটলি ফৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন এণ্ড জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন গ্ৰাফ কেনেকুৱা হয় ষ্ট্ৰেইট লাইন হয় গতিকে সেই গ্ৰাফটো চাই পেলাই তোমালোকৰ কি উলিয়াব দিব যে হোৱাট ইজ দ্য অৰ্ডাৰ অফ দিছ ৰিয়েকশ্যন নাম্বাৰ ওৱান নাম্বাৰ টু হোৱাট ইজ দ্য ইউনিট অফ ৰেট কনষ্টেণ্ট ফৰ দ্য ৰিয়েকশ্যন হুইচ ইজ ইলাষ্ট্ৰেটেড বাই দ্য এবভ গ্ৰাফ চ' এনেকুৱা দিব পাৰে দুয়োটাৰ কাৰণে দিব পাৰে ফাৰ্ষ্ট অৰ্ডাৰৰ কাৰণে দিব পাৰে জিৰ' অৰ্ডাৰৰ কাৰণে দিব পাৰে নেক্সট আমাৰ আহিলে ইণ্টিগ্ৰেটেড ৰেট ইকুৱেশ্যন অফ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন এইটো অলৰেডি আমি ডিছকাছ কৰিলোৱে তাৰপিছত আহিলে হাফ লাইফ অফ এ ৰিয়েকশ্যন এইখিনি ডিছকাছ হৈ গৈছে দেন আমাৰ আহিলে এক্টিভেশ্যন এনাৰ্জি ই এ এক্টিভেশ্যন এনাৰ্জি তোমালোকে ডেফিনেশ্যনছ পঢ়িবা আৰু এক্টিভেশ্যন এনাৰ্জি কম হ'লে বা বেছি হ'লে কেমিকেল ৰিয়েকশ্যন এটাৰ ৰেট কম হয় নে বেছি হয় সেইখিনি কথাও তোমালোকে চাবা চ' এইখিনি বস্তু চাবা মই ভাবোঁ যে তোমালোকৰ কেমিকেল কাইনেটিক্সৰ মোটামুটি গোটেই বস্তু ৱেল এই তিনিটা চেপ্টাৰ আমাৰ ফিজিকেল কেমিষ্ট্ৰি আছিলে চ' নেক্সট ফাৰ্ষ্ট পাৰ্টত তোমালোকৰ ইনঅৰ্গানিক কেমিষ্ট্ৰিৰ দুটা চেপ্টাৰ আছে চ' ফাৰ্ষ্ট চেপ্টাৰটো হ'ল ডি এণ্ড এফ ব্লক এলিমেণ্টছ ডি আৰু এফ গোষ্ঠীৰ মৌল গতিকে এইটো চেপ্টাৰ মই ভাবোঁ বহুত ইজি কিয় ইজি কাৰণ এইটো চেপ্টাৰ যদি তুমি ইলেক্ট্ৰনিক কনফিগাৰেশ্যন জানা দেন গোটেইবিলাক বস্তু ইলেক্ট্ৰনিক কনফিগাৰেশ্যনৰ ওপৰত ডিপেণ্ড কৰে গোটেইখিনি আনচাৰ তোমালোকৰ হৈ যায় গতিকে ফাৰ্ষ্ট মই দি থৈ দিছোঁ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন অফ ডি এণ্ড এফ ব্লক এলিমেণ্টছ গতিকে ডি আৰু এফ গোষ্ঠীৰ মৌলবিলাকৰ জেনেৰেল ইলেক্ট্ৰনিক কনফিগাৰেশ্যন তোমালোকে চাই ল'বা গতিকে এবাৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন যদি লিখিব পাৰা তাৰ পৰা নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন ওলাব পাৰিবা আৰু নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন যদি ওলাব পাৰা দেন এইটো চেপ্টাৰৰ মোটামুটি যিমান কুৱেশ্যনছ আহে প্ৰায় গোটেইখিনি কুৱেশ্যন আনচাৰ কৰা যায় গতিকে ইয়াতে মই ফৰ এক্সাম্পল যেনিবা দিছোঁ ৰিজনিং টাইপৰ কুৱেশ্যন আহে কেটালাইটিক প্ৰপাৰ্টিজ ডেট মিনছ ডি ব্লক এলিমেণ্ট ডেট মিনছ ট্ৰানজিশ্যন এলিমেণ্টছ এণ্ড সিহঁতৰ কম্পাউণ্ডছবিলাকক কিয় ভাল কেটালিষ্ট হিচাপে ইউজ কৰা যায় চ' ভেৰি ইম্পৰ্টেণ্ট কিহৰ কাৰণে ৰিজন তোমাৰ নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে সিহঁতৰ ভেকেণ্ট ডি অৰবিটেল থাকে সেইকাৰণে সিহঁতক কেটালিষ্ট হিচাপে ভালকৈ ইউজ কৰা যায় দেন আহিলে অক্সিডেশ্যন ষ্টেট এভৰি ইয়াৰ দেখা যায় যে অক্সিডেশ্যন ষ্টেটৰ পৰা
1 মাৰ্কৰ কুৱেশ্যন এটা দিয়ে সো কেনেকৈ দিব ফৰ এক্সাম্পল 3D সিৰিজৰ স্কেন্ডিয়ামৰ পৰা ষ্টাৰ্ট কৰি পেলাই তোমাৰ জিংকলৈকে 10টা এলিমেন্ট আছে এই 10টা এলিমেন্টৰ তোমাক এনেকৈ দি থৈ দিব ফৰ এক্সাম্পল ধৰিলো যে এনেকৈ কৈছে যে ফাৰ্স্ট ট্ৰানজিশন সিৰিজৰ 3D সিৰিজৰ কোনটো এলিমেন্টে হাইয়েষ্ট অক্সিডেশন স্টেট দেখায় ম্যাঙ্গানিজ হ'ব ডেফিনেটলি দেন এনেকৈও সুধিব পাৰে যে 3D সিৰিজৰ এনেকুৱা এটা এলিমেন্টৰ নাম লিখা যিটোৱে অনলি 1 অক্সিডেশন স্টেট দেখায় বা 3D সিৰিজৰ এনেকুৱা এটা এলিমেন্টৰ নাম লিখা যোনটোৱে লোয়েষ্ট অক্সিডেশন স্টেট দেখা দ্যাট মিন্স +1 দেখায় গতিকে আনসার কোন হ'ব আনসার কি হ'ব কপাৰ হ'ব ডেফিনেটলি দেন তোমাৰ আহিলে যেনেকৈ ম্যাগনেটিক প্ৰপাৰ্টিজ जो मैग्नेटिक प्रॉपर्टीज एक्सप्लेन करार कारण ইয়াত এটা ফর্মুলা আছিলে তোমালোকে মনত কৰি লবা কি আছিলে যে मैग्नेटिक मोमेंट mu is equal to √n into n+2 bm where n is the number of unpaired electron গতিকে ইয়াৰ পৰা যিকোনো এটা মেটাল আয়ন দিব বা কোনবা এটা কমপ্লেক্স তোমালোকক দি থব সো কমপ্লেক্সটো যেটো মেটাল আয়ন থাকিব সেই মেটাল আয়নটো তোমাৰ প্যাৰা ম্যাগনেটিক হ'ব নে ডায়াম্যাগনেটিক হ'ব সো কেনেকৈ উলিয়া যাব একদম ইজি হয় যে যেটো মেটাল আয়ন থাকিব হেতুৰ d অরবিটালত দ্যাট মিন্স n-1 d অরবিটালত কিমানটা আনপেয়ার্ড ইলেক্ট্রন আছে বি ডায়াম্যাগনেটিক তাৰপিছত চোৱা ইয়াতে আছে আমাৰ কালাৰ্ড আয়নস কোৱেশ্চন আহে হোৱাই দা ট্ৰানজিশন মেটাল আয়নস আৰ কালাৰ্ড সো কালাৰ্ড হোৱাৰ কাৰণে কি থাকিব লাগে আনপেয়াৰ্ড ইলেক্ট্ৰন থাকিব লাগে d অরবিটালত আনপেয়াৰ্ড ইলেক্ট্ৰন থাকিলে হেবিলাক আয়ন কি হয় কালাৰ্ড হয় গতিকে কালাৰ্ড আয়নসত ইয়াত এটা তোমাৰ কি থাকে এক্সেপশন থাকে হেতু মই কৈ থৈ দিছো ইয়াতে যে কিছুমান আয়ন তোমালোকে চাবা ফৰ এক্সাম্পল MnO4- পাৰ ম্যাঙ্গানেট আয়ন গতিকে MnO4- ইয়াৰ ম্যাঙ্গানিজ +7 ষ্টেটত থাকে গতিকে ইয়াৰ 3d অরবিটালত আনপেয়াৰ্ড ইলেক্ট্ৰন নাথাকে দ্যাট মিন্স 3d ইজ কমপ্লিটলি ভ্যাকেন্ট স্টিল দা আয়ন ইজ কালাৰ্ড গতিকে এনেকুৱা টাইপৰ আয়ন যদি দিয়া হয় বলে তোমাৰ MnO4- গতিকে সেই আয়নবিলাক কালাৰ্ড হয় অথচ ইহঁতৰ d অরবিটালত ইলেক্ট্ৰনে নাই আনপেয়াৰ্ড ইলেক্ট্ৰনটো দূৰৰ কথা কি নাই ইলেক্ট্ৰনে নাই গতিকে হেতু ক্ষেত্ৰত আমাৰ কি হয় চাৰ্জ ট্ৰান্সফাৰ ট্ৰানজিশন হয় কি ট্ৰানজিশন চাৰ্জ ট্ৰান্সফাৰ ট্ৰানজিশন ফ্ৰম লিগ্যান্ড টু দা মেটাল আচ্ছা তাৰপিছত আহিলে আমাৰ এনথালপি অফ এটমাইজেশন ডেফিনেশনস তোমালোকে পঢ়িবা প্লাস এনথালপি অফ এটমাইজেশনস তোমাৰ এটা সিৰিজ ধৰা থাকিব যেনেকৈ ফৰ এক্সাম্পল ধৰি ললো 3D সিৰিজৰ কোনটো এলিমেন্টৰ এনথালপি অফ এটমাইজেশন সবচে হাইয়েষ্ট তাৰপিছত এল'ৰ ডেফিনেশন পঢ়িবা লগতে এক্সাম্পল চাবা দেন এল'ৰ পিছত তোমাৰ থাকিলে ইন্টাৰস্টিচিয়েল কম্পাউণ্ডৰ তোমালোকে ডেফিনেশনস পঢ়িবা এক্সাম্পল পঢ়িবা লগতে ৰিজন কিন্তু পঢ়িব লাগিব গোটেই কেইটা বস্তুৰে যে ফৰ এক্সাম্পল এনেকৈ সুধিব পাৰে যে ট্ৰানজিশন এলিমেন্টবিলাকে কিয় ইন্টাৰস্টিচিয়েল কম্পাউণ্ড ফৰ্ম কৰে ওকে So next come to your standard reduction potential electrochemistry তোমালোকৰ আছে তাতে মই এখিনি কথা কোৱা নাছিলো গতিকে দুইটাৰ আনসাৰ সেমে হয় গতিকে এখিনি যদি পঢ়া ইলেক্ট্ৰোকেমিস্ট্ৰি হেতু বস্তু একেলগে হৈ যাব সো এক গুলিত দুটা শিকাৰ হৈ যোৱাৰ নিচিনা হ'ব সো SRP standard reduction potential which is represented by E0 গতিকে কোৱেশ্চনস কেনেকা টাইপৰ আহে দুটা ৰেডক্স কাপল দিয়া থাকিব যেনিবা এটা ৰেডক্স কাপল দিয়া আছে ম্যাঙ্গানিজ 2+2 ম্যাঙ্গানিজ এন্ড আৰু এটা ৰেডক্স কাপল দিয়া আছে Fe3+2 Fe গতিকে দুইটা ৰেডক্স কাপলৰ SRP ভ্যালু দিয়া থাকিব দেন ক'ব যে কোনটোৱে এনোড হিচাপে কাম কৰিছে কোনটোৱে ক্যাথোড হিচাপে কাম কৰিছে নাম্বাৰ 1 নাম্বাৰ 2 কোনটোত অক্সিডেশন হৈছে কোনটোত ৰিডাকশন হৈছে এন্ড নাম্বাৰ 3 যেটো ফ্ৰিকুৱেন্টলি আহি থাকে হেতু কোৱেশ্চন হল যে কোনটো অক্সিডাইজিং এজেন্ট হিচাপে কাম কৰিব কোনটো ৰিডিউসিং এজেন্ট হিচাপে কাম কৰিব তাৰপিছত চোৱা এই কোৱেশ্চনটো তো এভৰি ইয়াৰ আহি থাকে কপাৰ 1+ আৰু কপাৰ 2+ সো কোৱেশ্চনটো কেনেকৈ দিয়ে নৰমালি আমাৰ সলিড ষ্টেটত কপাৰ 1+ is more stable than copper 2+, but in aqueous solution disproportionation reaction takes place. That means copper 1+ is converted into copper 2+. That means in aqueous solution copper 2+ is more stable than copper 1+. Reason লিখিব লাগিব এটো that means aqueous solution জলীয় দ্ৰৱত copper 2+ or সুস্থিৰতা copper 1+ or সুস্থিৰতাতকৈ কিয় বেছি হয় very important চাই লবা
তাৰপিছত আমাৰ ফাইনেলি আহিলে লেন্থেনাইট এণ্ড এক্টিনাইট কন্ট্ৰেকশ্যন এণ্ড দেয়াৰ কনচিকুৱেঞ্চেছ চ' লাষ্ট বাট নট দ্য লিষ্ট ভেৰি ইম্পৰ্টেণ্ট কিবা নহয় কিবা এটা কুৱেশ্যন আহিব 1 মাৰ্কৰ হ'লেও ইয়াৰ পৰা ডেফিনেটলি আহিব লাগে গতিকে কি কুৱেশ্যন দিয়ে ডেফিনেশ্যন হোৱাট ডু ইউ মিন বাই লেন্থেনাইট কন্ট্ৰেকশ্যন অৰ এক্টিনাইট কন্ট্ৰেকশ্যন নাম্বাৰ 1 দেন ৰিজন অফ লেন্থেনাইট কন্ট্ৰেকশ্যন এণ্ড এক্টিনাইট কন্ট্ৰেকশ্যন ৰিজন লিখিব দিয়ে এণ্ড দেয়াৰ কনচিকুৱেঞ্চেছ দেট মিনছ লেন্থেনাইট কন্ট্ৰেকশ্যন হ'লে কি হয় বা এক্টিনাইট কন্ট্ৰেকশ্যন হ'লে কি হয় কনচিকুৱেঞ্চেছবিলাক লিখিব লাগে ভেৰি ইম্পৰ্টেণ্ট একদম এৰি থৈ নাযাবা এণ্ড এডিশ্যনেল মই দি থৈছোঁ ইয়াতে পঢ়ি ল'বা ডেফিনেটলি প্ৰিপাৰেশ্যন অফ KMnO4 পটেছিয়াম পাৰমাংগানেট এণ্ড ৰিয়েকশ্যন অফ KMnO4 চ' কিছুমান ৰিয়েকশ্যন তাত দিয়া আছে NCERT তোমালোকে চাই যাবা দেট মিনছ ফৰ এক্সাম্পল অক্সিডেশ্যন অফ iodide ion into iodine, oxidation of Fe2 plus into Fe3 plus, oxidation of oxalate ion into carbon dioxide. So first part or একেবাৰে আমাৰ লাষ্ট চেপ্টাৰ আমি আহি পাইছোঁ কোঅৰ্ডিনেশ্যন কম্পাউণ্ড সমন্বয়ী যৌগ চ' থিয়ৰিটিকেল বেছ আমাৰ ইনঅৰ্গেনিকত নিউমেৰিকেলছ নাই গতিকে থিয়ৰিৰ ওপৰত তোমালোকে ফ'কাছ কৰিব লাগিব ফাৰ্ষ্টতে আমাৰ আছে ৱাৰ্নাৰ্ছ থিয়ৰি চ' ইয়াৰ পৰা কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে ফাৰ্ষ্টতে তোমাক পষ্টুলেট লিখিব দিব পাৰে যে ৰাইট দ্য পষ্টুলেটছ অফ ৱাৰ্নাৰ্ছ থিয়ৰি নেক্সট ইয়াৰ পৰা শ্বৰ্ট কুৱেশ্যন আহে চ' কেনেকুৱা টাইপৰ শ্বৰ্ট কুৱেশ্যন আহে তোমাক সুধিব যে কমপ্লেক্স এটা দিয়া থাকিব সেই কমপ্লেক্সটোৰ ছেকেণ্ডাৰী বেলেঞ্চি কিমান হ'ব আৰু প্ৰাইমাৰী বেলেঞ্চি কিমান হ'ব মই এটা এক্সাম্পল দিছোঁ যেনিবা তোমাৰ দিয়া আছে NiCO হোল 4 গতিকে ইয়াত নিকেলৰ প্ৰাইমাৰী বেলেঞ্চি কিমান 0 দ্যাট মিনছ প্ৰাইমাৰী বেলেঞ্চি ইজ ইকুৱেল টু অক্সিডেশ্যন নম্বৰ গতিকে নিকেলৰ অক্সিডেশ্যন নম্বৰ 0 গতিকে প্ৰাইমাৰী বেলেঞ্চি ইজ ইকুৱেল টু কিমান হ'ব 0 হ'ব গতিকে সেকেন্ডাৰী বেলেঞ্চি ইয়াতে কিমান হ'ব সেকেন্ডাৰী বেলেঞ্চি আমাৰ কি আছিল সেকেন্ডাৰী বেলেঞ্চি ইজ ইকুৱেল টু কোঅৰ্ডিনেশ্যন নম্বৰ দ্যাট মিনছ কোঅৰ্ডিনেশ্যন নম্বৰ মানে কি আছিল নম্বৰ অফ লিগ্যান্ডছ বন্ডেড টু দা মেটেল অৰ মেটেল আয়ন দ্যাট মিনছ ইয়াতে CO লিগ্যান্ড কিমানটা CO লিগ্যান্ড এটাচ হৈছে নিকেলৰ লগত 4টা গতিকে কোঅৰ্ডিনেশ্যন নম্বৰ কিমান 4 গতিকে সেকেন্ডাৰী বেলেঞ্চি কিমান হ'ব 4 হ'ব সো নেক্সট তোমালোকৰ দিব পাৰে যে ডিফাৰেন্স বিটুইন ডাবল সল্ট এণ্ড কোঅৰ্ডিনেশ্যন কম্পাউণ্ড সো 2 মাৰ্কস থাকিব গতিকে 2 মাৰ্কস থাকিলে তোমালোকে 4টা মান লিখিবা দুটা নি লিখিবা সো 4টা লিখিলে তাৰ পৰা আৰু মাৰ্কস কাটাৰ কোনো চান্সেছ নাথাকে নেক্সট ভেৰি ইম্পৰ্টেণ্ট এই যে কোঅৰ্ডিনেশ্যন কম্পাউণ্ডবিলাক সিহঁতৰ IUPAC নেমিং কৰিব লাগে সো মই এটা দুটা এক্সাম্পল দিম ফৰ এক্সাম্পল যেনিবা K4FeCN6 সো এইটো নাম কি হ'ব IUPAC নেম কি হ'ব পটেছিয়াম হেক্সাচায়ানোফেৰেট 2 বা তুমি ক'ব পাৰা যে পটেছিয়াম হেক্সাচায়ানিডো এক্সাম্পল লৈছোঁ যেনিবা তোমাৰ আছে LiAlH4 সো এইটো হাইড্ৰিডো সৰি লিথিয়াম টেট্ৰাহাইড্ৰিডো এলুমিনেট 3 সো ফৰ্মুলা দিয়া থাকিব তাৰ পৰা কি লিখিব লাগিব IUPAC লিখিব লাগিব আৰু কেতিয়াবা কি হয় নেম দিয়া থাকে দ্যাট মিনছ IUPAC নেম দিয়া থাকে তাৰ পৰা কি লিখিব লাগিব তোমালোকে ফৰ্মুলা লিখিব লাগিব গতিকে দুটা টাইপ তোমালোকে চাবা নেক্সট আহিলে আমাৰ আইসোমেৰিজম ইন কোঅৰ্ডিনেশ্যন কম্পাউণ্ড গতিকে সমন্বয় যৌগত সমযোগিতা ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ পৰা 1 মাৰ্ক 2 মাৰ্ক হ'লেও আহিব গতিকে আইসোমেৰিজম মনত কৰি ল'বা আইসোমেৰিজমত আমাৰ কি আছিলে বেসিক্যালি 2 টাইপৰ আছিলে ষ্ট্ৰাকচাৰাল আইসোমেৰিজম তাৰপিছত কি আছিলে তোমাৰ স্টেৰিঅ আইসোমেৰিজম ষ্ট্ৰাকচাৰাল আইসোমেৰিজমৰ আকৌ টাইপ কি আছিলে যেনিবা তোমাৰ আয়নাইজেশ্যন আইসোমেৰিজম হাইড্ৰেট আইসোমেৰিজম লিংকেজ আইসোমেৰিজম কোঅৰ্ডিনেশ্যন আইসোমেৰিজম কোঅৰ্ডিনেশ্যন পজিশ্যন আইসোমেৰিজম গতিকে এই তোমালোকক দুটা পেয়াৰ দিব দুটা কম্পাউণ্ড দিয়া থাকিব সেই কম্পাউণ্ড দি পেলাই ক'ব যে এই দুটা কম্পাউণ্ডে কোনটো আইসোমেৰিজম শ্ব' কৰে গতিকে সেইটো এটা কুৱেশ্যন হ'ব পাৰে দেন ষ্টেৰিঅ আইসোমেৰিজমৰ পৰা ষ্টেৰিঅ আইসোমেৰিজম 2 টাইপৰ হয় নাম্বাৰ 1 তোমাৰ জিঅ'মেট্ৰিকেল আইসোমেৰিজম এণ্ড নাম্বাৰ 2 থাকে আমাৰ অপটিকেল আইসোমেৰিজম গতিকে জিঅ'মেট্ৰিকেল আইসোমেৰিজমৰ পৰা কুৱেশ্যন হয় প্লাছ অপটিকেল আইসোমেৰিজমৰ পৰা হয় জিঅ'মেট্ৰিকেল আইসোমেৰিজমক আমি সিছ ট্ৰান্স আইসোমেৰিজম বুলি কওঁ যেনেকৈ তোমাৰ PTNH3 হোল 2 Cl2
সো এনেকুৱা এটা কম্পাউণ্ড দিয়া আছে সেইটোৰ তোমালোকক চিছ আৰু ট্ৰান্স আইচমাৰ ড্ৰ কৰিব দিব বা যেনিবা তোমালোকক দি আছে CONH3(3)Cl3 গতিকে এইটোৰ চিছ বনাব দিব বা ট্ৰান্স বনাব দিব আৰু মই যেটো কমপ্লেক্সৰ কথা ক'লো CONH3(3)Cl3 গতিকে ইয়াৰ পৰা যেটো চিছ আৰু ট্ৰান্স কৈছোঁ এইটোক আৰু এটা নাম দিয়া যায় সেই দুটা নাম হৈছে যে ফেচিয়াল আইচমাৰ বুলি কোৱা হয় আৰু মাৰ আইচমাৰ বুলি কোৱা হয় গতিকে ফেচিয়াল আৰু মাৰ আইচমাৰ এবাৰ বহুত নেক্সট অপটিকেল আইচমাৰৰ পৰা তোমাক কম্পাউণ্ড এটা দিয়া থাকিব সেই কম্পাউণ্ডটোৰ ডি আইচমাৰ আৰু এল আইচমাৰ ড্ৰ কৰিব দিয়ে প্লাছ এই যে ডি আৰু এল আইচমাৰ আছে এই ডি আৰু এলৰ কোনটো আইচমাৰ অপটিকেলি এক্টিভ হ'ব বা অপটিকেলি ইনএক্টিভ হ'ব সেইটো কথা লিখিব আহে সো নেক্সট আমাৰ আহিলে বেলেন্স বন্ড থিওৰি ভেৰি ভেৰি ইম্পৰ্টেণ্ট কিবা নহয় কিবা এটা কুৱেশ্যন আহিব সো মই তোমালোকক ইয়াতে আইডিয়া দিছোঁ সো কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে বেলেন্স বন্ড থিওৰিত ফাৰ্ষ্ট 1 মাৰ্কৰ যদি কুৱেশ্যন আহে তোমালোকক কমপ্লেক্স এটা দিয়া থাকিব যেনিবা মই এটা এক্সাম্পল কৈ আছোঁ CrNH3(6) থাৰ্ড ব্ৰেকেটৰ পিছত Cl3 দিয়া আছে বা CrNH3(6) থাৰ্ড ব্ৰেকেটৰ ওপৰত 3+ দিয়া আছে গতিকে এই কম্পাউণ্ড বা যেটো কমপ্লেক্স আয়ন আছে এই কমপ্লেক্স আয়নটোৰ হাইব্ৰিডাইজেশ্যন কি হ'ব গতিকে ফাৰ্ষ্ট কোৱেশ্যন কি দিব পাৰে তোমাক কমপ্লেক্স দিয়া থাকিব বা কমপ্লেক্স আয়ন দিয়া থাকিব সেই কমপ্লেক্স আয়নটো যেটো মেটাল আয়ন থাকিব সেই মেটাল আয়নৰ হাইব্ৰিডাইজেশ্যন লিখিব দিব নম্বৰ 1 শৰ্ট কোৱেশ্যন নম্বৰ 2 সেই কমপ্লেক্সটো আউটাৰ অৰবিটেল কমপ্লেক্স হ'ব নে ইনাৰ অৰবিটেল কমপ্লেক্স হ'ব এইটো কথাও দিব পাৰে নম্বৰ 3 সেই কমপ্লেক্সটো কালাৰ্ড হ'ব নে কালাৰলেছ হ'ব ইয়াৰ আগতে অলৰেডি আমি আলোচনা কৰিছোঁ যে যদি আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে ডি অৰবিটেলত যদি আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে কালাৰ্ড হয় যদি আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে ইফ অল দ্য ইলেক্ট্ৰনছ আৰ পেয়াৰ্ড দেন কি হৈ যায় কালাৰলেছ হৈ যায় কালাৰৰ কথা আহিব পাৰে নেক্সট আহিব পাৰে যেনেকৈ তোমালোকে ডি আৰু এফত পঢ়িছিলা যে মেগনেটিজম কি হ'ব এটা হাইব্ৰিডাইজেশ্যন লিখিব দিলে হাইব্ৰিডাইজেশ্যনৰ পিছত কম্পাউণ্ডটো তোমাক ক'ব যে এই কম্পাউণ্ডটো পেৰামেগনেটিক হ'ব নে ডাইমেগনেটিক হ'ব গতিকে শৰ্ট কুৱেশ্যন কেনেকৈ আহিব পাৰে ফাৰ্ষ্টত তোমাক সুধিব পাৰে হাইব্ৰিডাইজেশ্যন কি হ'ব কমপ্লেক্সটোৰ মেটাল আয়নটোৰ দেন তাৰ কালাৰ হ'ব নে কালাৰলেছ হ'ব দেন আউটাৰ অৰবিটেল কমপ্লেক্স হ'ব নে ইনাৰ অৰবিটেল কমপ্লেক্স হ'ব দেন ফাইনেলি কি থাকিলে মেগনেটিক বিহেভিয়াৰ এইবিলাক শৰ্ট কুৱেশ্যন দিব পাৰে দেন ব্ৰড কুৱেশ্যনৰ ভিতৰত তোমাক এটা কমপ্লেক্স উঠাই দি দিব সেইটো কমপ্লেক্সৰ এক্সপ্লেইন কৰিব দিব এনেকৈ ক'ব যে এক্সপ্লেইন দ্য জিঅ'মেট্ৰি অফ দিছ কমপ্লেক্স উইথ দ্য হেল্প অফ VBT ডেট মিনছ ভেলেন্স বন্ড থিয়ৰিৰ সহায়ত এইটো কমপ্লেক্সৰ জিঅ'মেট্ৰি এক্সপ্লেইন কৰিব পাৰে চ' ইয়াৰ পৰা নেক্সট কম্পেৰিজন টাইপৰ কুৱেশ্যন আহিব পাৰে যেনিবা মই তোমালোকক এক্সাম্পল দি আছোঁ এটা এনেকৈ দিছে ফৰ এক্সাম্পল NiCO4 ওপৰত একো চাৰ্জ নাথাকে নিউট্ৰেল কম্পাউণ্ড দেন দিছে NiCN4 ওপৰত 2- দুয়োটাত মেটেলৰ কোঅৰ্ডিনেশ্যন নম্বৰ নিকেলৰ কোঅৰ্ডিনেশ্যন নম্বৰ 4 হৈ আছে বাট দুয়োটাৰ জিঅ'মেট্ৰি বেলেগ বেলেগ NiCO4 এইটোৰ জিঅ'মেট্ৰি কেনেকুৱা হয় এইটো তোমাৰ টেট্ৰাহেড্ৰল শেপৰ হয় আৰু NiCN4 এইটোৰ জিঅ'মেট্ৰি কেনেকুৱা হয় স্কোৱাৰ প্লেনাৰ হয় গতিকে এনেকুৱা টাইপৰ কম্পেৰিজন টাইপৰ কুৱেশ্যনছ আহিব পাৰে চ' এট লাষ্ট তোমালোকৰ থাকিলে ক্ৰিষ্টেল ফিল্ড থিয়ৰি দ্যাট মিনছ ক্ৰিষ্টেল ক্ষেত্ৰৰ তত্ত্ব ভেৰি ইম্পৰ্টেণ্ট 1 মাৰ্ক 2 মাৰ্ক বা 3 মাৰ্কৰ কুৱেশ্যনছ ইয়াতো আহিব পাৰে গতিকে ফাৰ্ষ্ট অফ অল তোমালোকে চাবা ক্ৰিষ্টেল ফিল্ড থিয়ৰিৰ পষ্টুলেটছ 3-4টা পষ্টুলেট তাতে চাই ল'বা দেন ক্ৰিষ্টেল ফিল্ড থিয়ৰিৰ লিমিটেশ্যন চাই ল'বা দেন ইয়াৰ পৰা নৰ্মেলি ব্ৰড কুৱেশ্যন দিয়াৰ চান্সেছ বেছি থাকে চ' ব্ৰড কুৱেশ্যন হ'লে কেনেকুৱা হ'ব যে তোমাৰ এক্সপ্লেইন crystal field theory for octahedral complex or explain crystal field theory for tetrahedral complex so দুয়ো টাইপৰ কমপ্লেক্সৰ কাৰণে octahedral কমপ্লেক্সৰ কাৰণে CFT এক্সপ্লেইন কৰিব দিয়ে বা tetrahedral কমপ্লেক্সৰ কাৰণে CFT এক্সপ্লেইন কৰিব দিয়ে গতিকে আগত যেনেকৈ ডি এণ্ড এফ ব্লকত আমি কালাৰ্ড হয় নে নাই দেন মেগনেটিক কেৰেক্টাৰ কেনেকুৱা হ'ব
এই গোটেইবিলাক বস্তু কৰিছিলোঁ CFT ইউজ কৰি পেলাই তোমাৰ এইবিলাক কথা কিন্তু সুধিব পাৰে যে এটা কমপ্লেক্স দিয়া থাকিব সেই কমপ্লেক্সটোৰ আমাৰ কি লিখিব লাগে ফাৰ্ষ্ট ইলেক্ট্ৰনিক কনফিগাৰেশ্যন লিখিব লাগে দেন তোমাৰ তারপর নাম্বার অফ আনপেয়ার্ড ইলেকট্রন ওলাব লাগে দেন P2G অরবিটেলত কিমানটা ইলেকট্রন আছে বা EG অরবিটেলত কিমানটা ইলেকট্রন আছে বা তোমাৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যনৰ ওপৰত ডিপেণ্ড কৰি পেলাই এটা কমপ্লেক্স হাই স্পিন কমপ্লেক্স হ'বনে লো স্পিন কমপ্লেক্স হ'ব এই গোটেইখিনি কথা সুধিব পাৰে তাৰ লগতে মই চোৱা এক্সাৰচাইজ কেইটামান এক্সাৰচাইজ এইকেইটা ইম্পৰ্টেণ্ট ফিল কৰিছোঁ আহিব লাগে বা এনেকুৱা ৰিলেটেড কুৱেশ্যনছ আহিব লাগে এক্সাৰচাইজৰ তোমালোকে 5.6 5.7 5.10 5.11 দেন ইনটেক্স কুৱেশ্যন 5.5 5.6 5.7 এই গোটেইখিনি বস্তু চাবা চ' এইখিনি বস্তু যদি তোমালোকে চাই যোৱা দেন ডেফিনেটলি ইয়াৰ পৰা ভালেখিনি তোমালোকৰ উপকৃত হ'ব তোমালোকে ভাল এটা স্ক'ৰ কৰিব পাৰিবা গতিকে কেমেষ্ট্ৰি তোমালোকৰ ভাল হওক তোমালোকৰ লাষ্ট এক্সাম গতিকে মোৰ বেষ্ট উইচেছ তোমালোকৰ কাৰণে আছে গতিকে মই ভিডিঅ'টো আজিলৈকে এইখিনিতে মই শেষ কৰিছোঁ গতিকে নেক্সট পাৰ্ট মোৰ কলিগ দীপজ্যোতি ৰাজবংশীয়ে তেওঁ অৰ্গেনিক পৰ্চনখিনি তেওঁ কৰিব থেংক ইউ ছ' মাছ বেষ্ট অফ লাক ফৰ ইয়ৰ কেমেষ্ট্ৰি এক্সাম